नमस्कार मैं आबू रहमान और अपना सकते स्वागतम जानसो मैं यूट्यूब चेनेल बेकार बॉय आसाम तो अपना थामनेल चाय गमे पासे मैं कत जाम तो पलम नक भिडिओ तो आरम्भ करो तो इतना आम रास्ता आमार मुक्तपुर चौक एबार चाय ल पालीगुसी रास्तार मानी जाम आम दरंग तो चाय थक अपना बहुत शर्टकाट है आम इफाल गले मानी एक सैडे मानु किसान मानी मंगलदे जागा हमें सेफाल जाए भिडियो तो बालीगुसी चौक और यह बालीगुसी मानी जो सभा है डांगर सभा इते है और इते मानी सोमवार बजार है इफाले मानने कि यू सदे गोरु बजार है और इतना लकडाउन कारण मैं ये सब बंध हो दलंग ऊपर मानी यू पिछा पिछा देखा पाई इफाले हल कामरूप और इफाले हल दरंग गति के इफाल बजार मैं अपना देखा बोले कपूर पर आदि खार जी बस्तु एक सैडे पड़े और ये मैं इतना आसो श्री श्री पद्मथान देवालय दरंग पद्मथान विषय अलग जानीम आम थान भर समा थान विषय आमक जनब दादा एजन आछे माने परिचालना कमिटीर माने लगत थाके तो दादा पर जानिबले चेष्टा करिम आपन लोगे भिडिओटो चाइ थाओ तो दादा नमस्कार जनाइछो आपना नमस्कार बेकार बासन चेनेल दिले स्वागतम जनाइछो एई थामखनर बिषय आमि जानिब बिचारिछो आपनि अलग कछि एखन अतिजमन्दित श्री श्री पद्मथान देवालय इयात पद्मदेवी पूजा अर्चना करा हय ইয়াত হসা সাধারণত ইয়াত বলি পূজা নহয় ইয়াত ফুল পূজা হয় ইয়াত সকল যাত্রী আহে তেওঁলোকে পার্বা সরাই হা পথা ছাগলী সরাই ইত্যাদি পদ্মদেৱীৰ উদ্দেশ্যে আগবঢ়াই তেওঁলোকে মনৰ মানসিক পূৰণ হয় বুলি আমি গম পাই আহিছো আৰু এই যি আমাৰ চান্দসদা ঘৰ আছিলে বেউলা লক্ষিন্দাৰ সেই সময়ৰ পৰাই এই পদ্মথান দেৱালয়ত ফুল পূজা চলি আহিছে আৰু এই দেৱালয়ত বাকৰিতে দুৰ্গা দেৱীৰো পূজা অৰ্চনা চলে ইয়াত বাৰ্ষিক দুৰ্গা পূজা হয় এইবেলি ইয়াত এশ চাৰি সংখ্যক দুৰ্গা পূজা উদযাপন হ'ব যদিহে দেশত যি চলি আছে লকডাউন প্ৰক্ৰিয়া যিটো কৰোণাৰ ভয়াৱহতা যদি সেই কৰোণাৰ মহামাৰীৰ পৰা পৰিত্ৰাণ পালে এইবাৰ আমি এশ চাৰি বছৰীয়া দুৰ্গা পূজা উদযাপন কৰিম আৰু তাৰ লগে লগে এই দেৱালয়ত বুদ্ধ পূৰ্ণিমাৰ দিনাখনে প্ৰতি বছৰে দেউল উৎসৱ উদযাপন কৰি অহা হৈছে দেউল উৎসৱ ১৯৫০ চনৰ পৰা ইয়াত পদ্মথান দেৱালয়ত উদযাপন হৈ আহিছে আৰু শাৰদীয় দুৰ্গা পূজা ১৯১৭ চনৰ পৰা ইয়াত উদযাপন হৈ আহিছে আৰু ইয়াৰ লগে লগে এই দেৱালয়ত যিটো ঐতিহাসিক পুখুৰী আছে এই পুখুৰীটো পদ্মা পুখুৰী বুলি কোৱা হয় আৰু ইয়াৰ লগে লগে এই ওচৰত প্ৰায় চাৰিটা ৰজাদিনীয়া পুখুৰী আছে পদ্মা পুখুৰীটো আমাৰ নিজাম পুখুৰী আছে এটা গাঁও পুখুৰী আছে এটা বেচা পুখুৰী আছে ইয়াত আৰু এটা আমলখী পুখুৰী চাৰিটা ৰজাদিনীয়া পুখুৰী আছে আৰু এই পদ্মা পুখুৰীত অতীজৰে পৰা বহুত
কাছ আছে এই পুখুরীটোত কাছ পোৱা যায় আৰু এই কাছবিলাক বৰ্তমান পৰিস্থিতিত খেতি পথাৰত ট্ৰেক্টৰৰ চেপাত বহুত কাছৰ মৃত্যু হৈ আহিছে আজি যোৱা কিছুবছৰ আগৰ পৰা আৰু সেইসমূহ মুহূৰ্তত আমি এটা চিন্তা চৰ্চা কৰি দেৱালয় উন্নয়ন সমিতিয়ে এই পুদমা পুখুৰীত কাছসমূহক আমি সংৰক্ষণৰ ব্যৱস্থা কৰিলোঁ ইয়াত যিসমূহ কাছ আছে চাৰে চাৰে ৱাল দি ইয়াত কাছ সংৰক্ষণৰ ব্যৱস্থা কৰিছে 2012 চনৰ পৰা আৰু কাছ সংৰক্ষণৰ লগে লগে ইয়াত কাছ প্ৰজনন হয় ইয়াত কাছৰ কণী পাৰে আৰু কণীৰ পৰা পোৱালি মানে দি আহিছে আৰু এতিয়া কাছৰ সংখ্যাটো প্ৰায় ধীৰে ধীৰে বাঢ়ি গৈ আছে তো আমি দাদার পরাই মানে কথাখিনি জানিলো ইয়ার বিষয়ে এতিয়া মানে কি আমি অলপ আপোনালোকক সেইখিনি অলপ মানে পুখুরীটোত কেনেকুৱাকৈ মাছ আছে আর কি ভিতর সব আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মন্দিরটির চারুবেরর লগতে উপরের অংশ নির্মাণের কাম চলি আছে আর এই পুখুরীত মানে কি কাছর পরাই আদি করে মাছ এইবিল আছে আর দাদায় অলরেডি কলে ইয়ার মানে কথাবিল তো আপনাদের ইয়াত আহক আর এবার মানে দর্শন করে যাও এই হচ্ছে পারবিল থাকা ঘর এয়া চাক এনে ইয়াত বাঁহ সাজি দিয়া হৈছে মই এতিয়া ইয়াৰ পৰা যাম যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব